আপোনাৰ হাইটো এইটো নাম্বাৰ 1 নন ভার্বাল কমিউনিকেটিং টুল হয় যদি আপুনি এক ধুনিয়া ব্যৱহাৰ কৰে তেতিয়া আপুনি বহুত লোকসান খাব যদি আপুনি এটা সুন্দৰ হাই পাব বিচাৰে তেনেহলে আপোনাৰ যে আলু গামছ আছে এইটো ধুনিয়া লাগিব সকলোৱে কেৱল দাঁতৰ ওপৰতে ধ্যান দিয়ে আলুখিনি গামছখিনি যে আছে তাৰ ওপৰত কাই গুৰুত্ব নিদিয়ে যদি আপোনাক ভাল দাঁত লাগে তেনেহলে আপোনাৰ যে দাঁতৰ আলুখিনি আছে গামছখিনি আছে এখিনি বহুত জৰুৰী সেইকাৰণে ইয়াৰ ওপৰত বেছি গুৰুত্ব দিয়ক মাটি ভাল হলে গাছডাল ভাল হ'ব সেইকাৰণে প্ৰত্যেক ছয় মাহৰ মূৰত ডেণ্টিষ্টকে দাঁতৰ ডক্তৰৰ ওচৰলৈ যাওক বহুতে শিখৰ গুট খাইবিলাক খায় আৰু বেছি জ্বৰত দাঁত গৈ সেইকাৰণে তেওঁলোকৰ যে দাঁতৰ আলু আছে গামছ আছে সেইটো নষ্ট হৈ যায় আৰু তো কিছুমানৰ দাঁতৰ আলুৰে তেজ ওলায় এনেকুৱা নহ'বৰ কাৰণে ৰেগুলাৰলি ফ্লছিং কৰক ৰিঞ্চিং কৰক দাঁত কওক ধুনীয়াকৈ আপুনি বেক্টেৰিয়া মাৰিবৰ কাৰণে লিষ্টাৰিনো ব্যৱহাৰ কৰিব পাৰে নাম্বাৰ 2 ভাল হাইৰ বাবে আপোনাৰ যে অ'ট কেইটা আছে সেইটা বহুত জৰুৰী যদি এইকেইটা দেখাত বেয়া হয় তেতিয়াহ'লে আপোনাৰ হাইটো একদম বেয়া হৈ যায় যদি আপোনাৰ অ'ট কেইটা শুকান ফাটি আছে বা আপুনি গুটখা উৎখা খায় আপোনাৰ অ'ট ৰঙে বেল গৈ গৈছে তেনেহ'লে কেনে লাগিব আপুনি হাইলে সেইকাৰণে সদায় ৰাতি হোৱাৰ আগে আগে আপুনি লিপ বাম লগাব পাৰে নহয়তো ফেচলিন আপুনি অ'টত লগাই থ'ব ৰাতি হোৱাৰ আগে আগে যাৰ ফলত আপোনাৰ যে অ'ট আছে একদম স্মুথ হৈ যাব আৰু এটা ঘৰুৱা উপায় আছে আপুনি এই মিঠাতেল যে আছে সৰিয়হৰ তেল এইটো আপুনি আঙুলিত ল'ব আৰু আপোনাৰ যে নাভিটো আছে তাত লগাই থৈ দিব আপোনাৰ সকলো ছালৰ সমস্যাই নোহোৱা হৈ যাব নাম্বাৰ 3 আপোনাৰ দাঁতকেইটা যিমান পৰা সিমান বোকা কৰক ইয়াৰ দ্বাৰা কোনো এফেক্ট নপৰে আপোনাৰ দাঁতকেইটা আছে কিন্তু এইটো এফেক্ট পৰে যে আপোনাৰ দাঁতৰ ৰং কেনেকুৱা যদি আপুনি বহুত গুটখা খায় আপোনাৰ দাঁতৰ ৰং ক'লা পৰি যায় তেনেহ'লে মানুহটোক দেখিবলৈ এলাহ লাগে সেইকাৰণে নিজৰ দাঁতকেইটা যিমান পাৰে সিমান চাফা কৰি ৰাখক বগা কৰি ৰাখক নাম্বাৰ 4 আপোনাৰ যে দাড়িবিলাক আছে সেইবিলাক ট্ৰিম কৰি ৰাখক যদি আপোনাৰ দাড়িবোৰ বান্দৰৰ নিচিনা হৈ আছে তেনেহ'লে কাৰো আপোনাক ভাল নালাগে হা আপুনি দাড়ি ৰাখিব পাৰে গোফো ৰাখিব পাৰে কিন্তু ইয়াক সুন্দৰ কৰি ৰাখক প্ৰয়োজন হোৱাৰ লগে লগে ইয়াক কাটক ধুনীয়া কৰি ৰাখক দাড়িবোৰক যাতে আপোনাক মানুহটোক দেখিবলৈ ভাল লাগে যদি আপোনাৰ দাঁত নাই বা দেখাত বেয়া তেনেহ'লে আপুনি ব্ৰেচ ল'ব পাৰে ভেনেচ ল'ব পাৰে বা ইমপ্লেণ্টছো কৰিব পাৰে জেণ্টলমেন এইটো সহজ নহয় ইয়াৰ বাবে আপুনি ডাক্তৰৰ তাত যাব লাগিব কিন্তু যদি আপোনাৰ দাঁত নাই বা দেখাত বয়ে আপুনি তেনেহ'লে আপুনি ডাক্তৰৰ তাত যায় এইটো ঠিক কৰি ল'ব পাৰে আৰু এইটো আপোনাৰ খৰচো বহুত পৰি যাব এইটো লাষ্ট টিপ কিন্তু বহুত গুৰুত্বপূৰ্ণ যদি আপুনি হাইলে ভাল দেখিব খুজিছে তেনেহ'লে আপুনি কেনেকৈ হাঁহিব লাগে এইটো শিকিব লাগিব এই ট্ৰিক্সটো শিকাৰ পিছত আপোনাৰ হাঁহি দেখিলে মানুহ পগলাই যাব যেতিয়া আপুনি হাঁহিব আপোনাৰ যে জিভাখন আছে আপোনাৰ যে তলৰ দাঁত আছে তাৰ পিছত আপুনি এনেকৈ প্ৰেছ কৰি থাকিব এইখন হ'ল জিভা আৰু কেইটা আপোনাৰ তলৰ দাঁত আপুনি জিভাখনেৰে আপোনাৰ যে তলৰ দাঁতকেইটা আছে তাৰে পিছভাগে আপুনি হেঁচি থাকিব এনেকৈ যেতিয়া আপুনি এনেকুৱা কৰিব আপোনাৰ মুখৰ যিমান মাছল আছে চব একদম ৰিলাক্স হৈ যায় আৰু যেতিয়া আপুনি হাই আপোনাৰ মুখখন একদম খেলি উঠে এই ছয় জাতিটো আপুনি ফ'ল' কৰক আপুনি হাইলে মানুহ পাগল হৈ যাব